নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ইতিমধ্যে সকলোবিলাক শিক্ষকে RIIMS টিচাৰ ট্ৰেন্সফাৰ মেনেজমেণ্ট ছিষ্টেমৰ যিটো পৰ্টেলত নিজৰ নামসমূহ এণ্ট্ৰি কৰিছে বা প্ৰফাইলবিলাক আপলোড কৰিছে। কিছুমানৰ এপ্ৰুভ হৈছে, কিছুমানৰ ভেৰিফাই হৈছে আৰু কিছুমানৰ পেণ্ডিং দেখুৱাই আছে। এতিয়া HRMSত এপ্লাই কৰাৰ পিছত যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে মিউচুৱেল ট্ৰেন্সফাৰৰ কাৰণে এপ্লিকেশ্যন কৰিছে, সেই শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে বিশেষ আপডেট দিব বিচাৰিম। আপোনালোক বহু সংখ্যক ছাৰ বাইদেউৱে এটা কথা সুধি আছে যে ছাৰ মিউচুৱেল ট্ৰেন্সফাৰত এপ্লাই কৰাৰ পিছত উইড্ৰ কেনেকৈ কৰিব পাৰি। মিউচুৱেল ট্ৰেন্সফাৰ যেতিয়া কৰা যায়, দুজনৰ নামটো ছেটিং হৈ যায়, লিংকটো যেতিয়া লগ হৈ যায়, তাৰপিছত উইড্ৰ কৰাৰ এটা ছিষ্টেম আছে। উইড্ৰ নকৰিলে আপোনালোকৰ এনি হাও যদি আপোনালোকৰ ভেৰিফিকেশ্যনটো শুদ্ধ হৈ যায়, আপোনালোকৰ মিউচুৱেল ট্ৰেন্সফাৰৰ কাৰণে অৰ্ডাৰ ওলাব, তাৰপিছত আপোনালোকৰ আৰু খেলি মেলি হ'ব। যদি কিবা কাৰণত আপোনালোকে মিউচুৱেল ট্ৰেন্সফাৰৰ কাৰণে এপ্লাই কৰিলে কিন্তু আপোনালোকৰ কি হ'ল যে কি মিউচুৱেল ট্ৰেন্সফাৰ নহ'বলগীয়া এটা পৰিৱেশৰ সৃষ্টি হ'ল, কিবা কাৰণত যদি মিউচুৱেল ট্ৰেন্সফাৰ এপ্লাই কৰাৰ পিছত কোনোবা এজন শিক্ষক শিক্ষয়িত্ৰীয়ে বেলেগ জেগাত যাবলগীয়া হ'ল, দুৰ্ভাগ্যবশতঃ কোনোবা এজনে এই ডাঙৰ বেলেগ চাকৰি পালে বা কোনোবা এজনে ইচ্ছা নোহোৱা হ'ল, গতিকে এই ক্ষেত্ৰত উইড্ৰ কৰিব লাগিব। আৰু আজি ভিডিঅ'টোৰ জৰিয়তে মিউচুৱেল ট্ৰেন্সফাৰত এপ্লাই কৰাৰ পিছত উইড্ৰ কেনেকৈ কৰিব পাৰি সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু যিমান পাৰে সিমান ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব। আপোনালোক বহুকেইজন ছাৰ বাইদেউৱে ইতিমধ্যে কৈছে, মই ইয়াৰ আগতে ভিডিঅ'ত কৈছিলোঁ যে কি উইড্ৰৰ বিষয়ে যদি কিবা জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ক'লে ভিডিঅ' বনাম। আপোনালোকে ভালেকেইজনে ৰিকুৱেষ্ট কৰিছে যে কি কেনেকৈ মিউচুৱেল ট্ৰেন্সফাৰৰ পৰা উইড্ৰ কৰিব লাগে, এইটো প্ৰচেছটো জনাব লাগে। গতিকে চাওক, প্ৰচেছ অফ উইড্ৰয়িং দি মিউচুৱেল ট্ৰেন্সফাৰ এপ্লিকেশ্যন কেনেকুৱা ধৰণে উইড্ৰ কৰিব এইটো আপোনালোকে চাই লওক। মেণ্ডেটৰী প্ৰচেছ টু ফ'ল' দি উইড্ৰয়িং দি মিউচুৱেল ট্ৰেন্সফাৰ এপ্লিকেণ্ট, আপোনালোকে কম্পালচৰিভাৱে কি কৰিব লাগিব, দুটা কাম কৰিব লাগিব। প্ৰথমটো হ'ল আপোনালোকে দুজনে যিটো হেল্পলাইন নাম্বাৰ আছে হেল্পলাইন নাম্বাৰত ফোন কৰিব লাগিব। দুজনে ফোন কৰাৰ পিছত কি কৰিব, হেল্পলাইনৰ যিসকল ব্যক্তি থাকে তেওঁলোকে আপোনালোকৰ দুজনৰ যিখিনি কথাখিনি ভেৰিফাই কৰিব। ভেৰিফাই কৰাৰ পিছত তেওঁলোকে প্ৰচেছটো এইটো প্ৰচিড কৰিব, অৰ্থাৎ যিটো ষ্টেপ উইড্ৰ কৰাৰ যিটো প্ৰচেছ তেওঁ প্ৰচিড কৰিব। প্ৰথম কথা হ'ল দুজনে ফোন কৰি কমপ্লেইনটো দিব লাগিব বা জনাব লাগিব, এক নম্বৰ। অৰ দুই নম্বৰ প্ৰচেছটো কি কৈছে চাওক, চেণ্ড ইমেইল টু দি হেল্প ডেস্ক বোথ দ্য টিচাৰ, দুজনে কি কৰিব লাগিব, এই টিচাৰ ট্ৰেন্সফাৰ মেনেজমেণ্ট ছিষ্টেম অৰ্থাৎ HRMSৰ তলৰ ফালে এটা ইমেইল আইডি আছে, সেই ইমেইল আইডিটোত আপোনালোকে কি কৰিব লাগিব, মেইল পঠাব লাগিব। ইমেইলটো ইয়াতেও দিয়া আছে চাওক, TTMSCARE@gmail.com, ইয়াতে আপোনালোকে মেইল কৰিব লাগিব। দুজনে যি দুজন লগ হৈ আপোনালোকে মিউচুৱেল ট্ৰেন্সফাৰৰ কাৰণে এপ্লাই কৰিছিল দুজন পাৰ্টনাৰে কৰিব লাগিব। এণ্ড হেভ টু মেনশ্যন এণ্ড এটাচ দি বিল' ডিটেইলছ, আপোনালোকে যেতিয়া আপোনালোকে মেইল কৰিব, মেইল কৰাৰ সময়ত তলত যিখিনি উল্লেখ এতিয়া কৰিম সেই কথাখিনি আপোনালোকে তাত মেনশ্যন কৰিব লাগিব। প্ৰথমতে চাওক মিউচুৱেল ট্ৰেন্সফাৰ এপ্লিকেশ্যন আইডি, যেতিয়া আপোনালোকে মিউচুৱেল ট্ৰেন্সফাৰত এপ্লিকেশ্যন কৰাৰ সময়ত যিটো এপ্লিকেশ্যন আইডি পায় সেই আইডিটো আপোনালোকে উল্লেখ কৰিব লাগিব, এক নম্বৰ। তাৰপিছত চাওক নিড টু আপলোড স্কেন কপি অফ দি হেণ্ড ৰিটন এপ্লিকেশ্যন মেনশ্যনিং দি এপ্লিকেশ্যন আইডি এণ্ড ইমেইল আইডি অফ দি আদাৰ টিচাৰ উইথ হোম দে হেভ ক্ৰিয়েট দিছ মিউচুৱেল ট্ৰেন্সফাৰ, আপোনালোকে কি কৰিব লাগিব, আপোনালোকে হাতেৰে লিখি দিব লাগিব, এখন এপ্লিকেশ্যন লিখিব লাগিব আৰু এপ্লিকেশ্যনত কি লিখিব লাগিব, এই যিজন ব্যক্তিৰ লগত আপুনি মিউচুৱেল ট্ৰেন্সফাৰ কৰিব বিচাৰিছিল সেই ব্যক্তিজনৰ এপ্লিকেশ্যন আইডি আৰু ইমেইল আইডিটো আপুনি লিখি দিব লাগিব। প্ৰথমতেতো লিখি দিব লাগিব ট্ৰেন্সফাৰৰ এপ্লিকেশ্যন আইডিটো, আৰু দুই নম্বৰতে হাতেৰে লিখা যিখন এপ্লিকেশ্যনত আপুনি কি কৰিব লাগিব, মিউচুৱেল ট্ৰেন্সফাৰ যিজন ব্যক্তিৰ লগত হ'ব বিচাৰিছিল তেওঁৰ এপ্লিকেশ্যন আইডিটো আৰু ইমেইল আইডিটো। তাৰপিছত চাওক মেইল ছাবজেক্ট শ্বুড বি, যেতিয়া আমি এটা মেইল পঠাওঁ, মেইল পঠালে আমাৰ এটা ছাবজেক্ট লিখিব লাগে, ছাবজেক্টটো কি হ'ব চাওক, উইড্ৰৱেল ৰিকুৱেষ্ট ফৰ দ্য মিউচুৱেল ট্ৰেন্সফাৰ এপ্লিকেশ্যন আইডি ইমানত প্লিজ মেনশ্যন দি এপ্লিকেশ্যন, যেতিয়া আপুনি এই মেইলটো পঠাব তেতিয়া লিখিব লাগিব, আপুনি এনেকুৱা ধৰণৰ ছাবজেক্টটো লিখিব লাগিব, উইড্ৰৱেল ৰিকুৱেষ্ট ফৰ দি মিউচুৱেল ট্ৰেন্সফাৰ এপ্লিকেশ্যন আইডি, আপোনাৰ এপ্লিকেশ্যন আইডিটো ইয়াতে থাকিব। তাৰপিছত মেইল শ্বুড বি চেণ্ড অনলি ফ্ৰম দি ৰেজিষ্টাৰ্ড ইমেইল আইডি আপলোডেড ইন দি HRMS পৰ্টেল, আৰু
মেইলটো যিকোনো ধৰণৰ ইমেইলৰ পৰা পঠালে নহ'ব আপুনি যেতিয়া এইচ আৰ এম এছ পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰিছিল সেই সময়ত মোবাইল নম্বৰ আৰু ইমেইল আই ডি দিব লাগে সেই ইমেইল মোবাইল নম্বৰ আৰু ইমেইল আই ডিৰ পৰাহে আপোনালোকে কি কৰিব লাগিব মেইল কৰিব লাগিব গোটেই দুটা প্ৰচেছ আছে এটা প্ৰচেছ আপোনালোকে ফোন কৰিব পাৰে দ্বিতীয় প্ৰচেছটো মেইল কৰিব পাৰে মেইল কৰাৰ সময়ত আপোনাৰ এপ্লিকেশ্যন আই ডিটো লাগিব পাৰ্টনাৰজনৰ এই এপ্লিকেশ্যন আই ডিটো লাগিব আৰু লগতে ইমেইল আই ডিটো লাগিব আৰু লগতে ছাবজেক্টটো লিখিব লাগিব উইথড্ৰয়েল ৰিকুৱেষ্ট ফৰ মিউচুৱেল ট্ৰেঞ্চফাৰ এপ্লিকেশ্যন আই ডি নম্বৰটো আপোনাৰ দিব লাগিব আৰু লগতে ৰেজিষ্টাৰ ইমেইল আই ডিৰ পৰা পঠাব লাগিব গোটেই সদস্যা বাইদেউসকল এইটো প্ৰচেছত আপোনালোকে কোনোবাই যদি মিউচুৱেল ট্ৰেঞ্চফাৰৰ পৰা উইথড্ৰ কৰিব বিচাৰিছে উইথড্ৰ কৰিব পাৰিব কথাটো জনালোঁ নিশ্চয় আপোনালোকে উপকৃত হৈছে আৰু আপোনালোকৰ মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ধন্যবাদ।